জনাব বিচাৰিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। হাতীগাঁওস্থিত মাডাৰ অল্ড এজ হোম পৰিচালনাৰ ক্ষেত্ৰত শেহতীয়াকৈ সৃষ্টি হোৱা বেমেজালিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিদ্ৰাবাসখনত সংঘটিত সমগ্ৰ ঘটনাৰাজিৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। কামৰূপ মহানগৰ জিলা উপায়ুক্তক দিয়া হৈছে এই তদন্তৰ দায়িত্ব। বিদ্ৰাবাসখনত সংঘটিত সমগ্ৰ ঘটনাৰাজিৰ কামৰূপ মহানগৰ জিলা উপায়ুক্তক তদন্ত 72 ঘণ্টাৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। ইফালে মাডাৰ অল্ড এজ হোমৰ শেহতীয়া পৰিস্থিতি ব্যক্তিগতভাৱে তদাৰক কৰিবলৈ সমাজ কল্যাণ মন্ত্ৰী অজন্তা নেওগকো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। উল্লেখ্য যে বিগত কিছুদিনৰ পৰা বিদ্ৰাবাসখনত দুই প্ৰতিষ্ঠাপক তত্বাৱধায়কৰ মাজত বিবাদ চলি আহিছে। পুনৰবাৰ জনাইছো, হাতীগাঁওস্থিত মাডাৰ অল্ড এজ হোম পৰিচালনাৰ ক্ষেত্ৰত শেহতীয়াকৈ সৃষ্টি হোৱা বেমেজালিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিদ্ৰাবাসখনৰ সংঘটিত সমগ্ৰ ঘটনাৰাজিৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই দায়িত্ব অৰ্পণ কৰিছে কামৰূপ মহানগৰ জিলা উপায়ুক্তক। বিদ্ৰাবাসখনৰ সংঘটিত সমগ্ৰ ঘটনাৰাজিৰ কামৰূপ মহানগৰ জিলা উপায়ুক্তক 72 ঘণ্টাৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। ইফালে মাডাৰ অল্ড এজ হোমৰ শেহতীয়া পৰিস্থিতি ব্যক্তিগতভাৱে তদাৰক কৰিবলৈ সমাজ কল্যাণ মন্ত্ৰী অজন্তা নেওগকো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। উল্লেখ্য যে বিগত কিছুদিনৰ পৰা বিদ্ৰাবাসখনত দুই প্ৰতিষ্ঠাপক তত্বাৱধায়কৰ মাজত বিবাদ চলি আহিছে। জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ হাতীগাঁওস্থিত মাডাৰ অল্ড এজ হোমৰ পৰিচালনাৰ ক্ষেত্ৰত শেহতীয়াকৈ সৃষ্টি হোৱা বেমেজালিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।